কোট থমকিছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগ কেন্দ্ৰীয় কেবিনেটৰ অনুমোদনৰ পিছতো কোট পুলমিছে জনজাতিৰ প্ৰসংগ আকৌ এবাৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগক লৈ উত্তাল ৰাজ্যৰ ৰাজনীতি পোন্ধৰ জনগোষ্ঠীৰ জনজাতিকৰণতো অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ কেন্দ্ৰৰ এই সিদ্ধান্তৰ পিছতেই বিজেপি চৰকাৰৰ বিৰুদ্ধে বিষোদগাৰ ৰাজ্যৰ দল সংগঠনৰ ইয়াৰ মাজতেই দিল্লীত মুখ্যমন্ত্ৰীৰ মন্তব্য ৰাজ্যসভাত আছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰসংগ জনজাতিকৰণ প্ৰসংগত কৰিবলগীয়া নাই দিছপুৰৰ জনজাতিকৰণৰ বিষয়টো ৰাজ্যসভাত আছে ইয়াত চৰকাৰে কৰিবলগীয়া একো নাই এইটো ৰাজ্যসভাত আমাৰ ছয়টা জনগোষ্ঠীৰ জনজাতিকৰণ কেবিনেটত পাছ হৈ আমি ৰাজ্যসভালৈকে তাক চৰকাৰে উপস্থাপন কৰিছে ইয়াৰ পিছত বিষয়টো সংসদৰ অৱশ্যে সংসদত উত্থাপন হোৱাৰ পূৰ্বে ৰাজ্যৰ পুৰণি জনজাতিকৰণসমূহৰ মাজত আলোচনাৰ লগতে শান্তিপূৰ্ণ সমাধানৰ ব্যৱস্থা কৰিব লাগিব বুলি মন্তব্য মুখ্যমন্ত্ৰী সংসদত এইটোৱে সংসদত আলোচনাত যোৱাৰ আগতে এইটো বিচাৰিছিলে যে পুৰণা জনজাতি আৰু নতুনকৈ হ'ব খোজা জনজাতি লোকসকলৰ মাজত এটা শান্তিপূৰ্ণ সমাধান হ'ব লাগে সেই প্ৰক্ৰিয়াটো অসমত বৰ্তমান চলি আছে ছটাকৈ জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগক লৈয়ে বিজেপিয়ে পাৰ কৰিলে দুটাকৈ লোকসভা নিৰ্বাচন আৰু দুটা বিধানসভা নিৰ্বাচন তাৰ পিছতো জনজাতিকৰণ প্ৰসংগ উত্থাপন হ'লেই শাসক পক্ষৰ একেই সুৰ দিছপুৰৰ কৰিবলগীয়া একো নাই চৰকাৰৰ পৰা যি প্ৰতিবেদন দিব লাগে আগতে আমি সেইটো কেন্দ্ৰীয় চৰকাৰক জনাইছোঁ আৰু মই জনাত অন্য ক্ষেত্ৰতো অন্য ৰাজ্যৰ যি জনজাতিকৰণ তাতে কেবিনেট সিদ্ধান্তহে হৈছে বিল অহা নাই কিন্তু আমাৰ অসমৰ ছয় জনগোষ্ঠীৰ ক্ষেত্ৰত বিললৈকে এটা সময়ত আগুৱাই গৈছে জনজাতিকৰণৰ নামত ছয় জনগোষ্ঠীক বছৰে বছৰে প্ৰতাৰণা কৰা বিজেপি চৰকাৰৰ বিৰুদ্ধে দল সংগঠনক একত্ৰিত হোৱাৰ আহ্বান অখিল গগৈৰ পঞ্জকত পাছ নোহোৱা নহয় মহাপঞ্জকত কাহানী বাই পাছ হ'ল তো গতিকে মহাপঞ্জকত পাছ হ'ল কিন্তু এতিয়া বিজেপিয়ে বৰ্ণবাদী বিজেপিয়ে আমাৰ আহোম আমাৰ চুতীয়া আমাৰ কোচ ৰাজবংশী আমাৰ মৰাণ আমাৰ মটক আৰু আমাৰ আদিবাসী চাহ জনগোষ্ঠীৰ লোকসকলক এতিয়ালৈকে জনজাতিকৰণ কৰা নাই গতিকে আজি বিধানসভাত মইতো ভাবোঁ যে আজি প্ৰধান বিষয়টো হ'ব লাগে জনজাতিকৰণ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ এনেকৈ বাৰম্বাৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ নামত কিয় ৰামঠগন দি থাকিব ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ